দেবকী নন্দনায় নন্দ গোপ কুমারায় গোবিন্দায় নমো নমঃ নমঃ পঙ্কজনাভায় নমঃ পঙ্কজমালিনে নমঃ পঙ্কজনেত্রায় নমস্তে পঙ্কজাঙ্ঘয়ে বসুদেবং সুতং কৃষ্ণ কংসচানুর মর্দনং দেবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরুং কৃষ্ণং বন্দে জগদ্গুরুং কৃষ্ণং বন্দে জগদ্গুরুং কৃষ্ণং বন্দে কনিগদতি শুনা শুভদাৰ নাতি বিশ্বৰূপে হি অংগী কাৰ কৰিয়াতি দেৱগণে বৰি লাভ হৈ লন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে এই শুক্ৰৰ বিদায়ী তাক নষ্ট কৰি বাক তিলন্ত উপায় নাৰায়ণ কবচ দি লন্ত বাসক যাক পায়াহাৰিন্দ হবে জিনিলাদ পুনু তলুকৰ লক্ষ্মী পায়াহুৰপতি ও কৃষ্ণৰ প্ৰসাদে হবে উতাৰিলা বিপত্তি ওখেন শুনি পৰীক্ষিতে পুচন্ত শোকত কহিও বান্ধৱ গুৰু মহাভাগ তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ো কহ মোক কৃষ্ণ কথা মধুপান হৰি কথা ৰখে মোৰ
নিমজিল চিত্ৰ মৰাৰ মুখত যেন ঢালি লয় অমৃত নাৰায়ণ কবচক পায়া শশীপতি উলিলায় দৈত্যক জিনি সাধিলা জয়তী মুখেহি কবচৰ কথা মুত কহিও চৰণে শৰণ লৈলো এও ধাৰিও মোক ৰাজাৰ বচনে শুক হৈলাই আনন্দিত ও সাক্ষীয়া বহুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া পৃষ্ঠ ৰূপ মহামতী সাৱধানে পুছে হেন বাসৱক পতি নাৰায়ণ কবচক শিলা খাবহিতে তাক এবে কহো ৰাজা শুনা একচিতে বিশ্বৰূপ বদতিহু নিহু হৰি হয় যদি অকস্মাত আখি মিলে মহা ভয় হস্তপদ প্ৰসালিয়া উত্তৰৰ মুখে একুশ হস্তে আচমন কৰি মহাহুখে মূল মন্ত্ৰে অংগ ন্যাস কৰ ন্যাস কৰি গুচি সংগমন হুয়া মাধৱক স্মৰি নাৰায়ণ কবচক কৰি বেধাৰণ অনায়াসে শৈব ঘূৰ ভয় নিবাৰণ পদ জানুৰু যুগ উদৰ দিত উৰস্থলে মূলে হিৰে যথাক্ৰমু দিত প্ৰণবাদি অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবে জানা হেহি হব অংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ
ৰাখিবে কয় অঙ্গুলীৰ পূৰ্বে নিৰন্তৰ ক্ষদিহিৰ কৰ মধ্যে কিষাত নেত্ৰত শৰীৰ সন্ধিস্থানে এহি ক্ৰমমত খৰক্ষৰ মন্তন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দিগ্ধন্দন আপোনাক ঈশ্বৰস ৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মোৰ সৰ্ব ৰক্ষা কৰণ তোক দেৱ হৰি গৰুৰ পৃষ্ঠাত পাদ পদ্ম যুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বান আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিৰ্বাস জলে জল জন্তু বৰু নৰ পাশে হন্তে মোক ৰাখোন তোক মৎস্য ৰূপী ভগৱন্তে স্থলে ৰাখোন তোক ক্ষত্ৰিবী ক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰো কৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰণ তোক নৰসিংহ নামে ৰাখন তোক যজ্ঞ ৰূপী বৰাহে পথত যিটো ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰাম ৰাখন তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন তুষ প্ৰবাসত অবিচাৰ মন্ত্ৰ যত অনুপ্ৰমোদত নাৰায়ণে তাত মোক ৰাখন তুষ ইহবত ৰাখন মোক নৰ কৃপাময় যুগ ভস্ত খন্তে ৰাখন তুষ দত্তাত্ৰয় কপিলে ৰাখন তামুক কৰ্ম বন্ধনত হন
কুমাৰে মোক ৰাখন তুকা মত দেৱহেলনত ৰাখন তু হয়গ্ৰীব কৃষ্ণ পূজা চিত্ৰ তনা হ্ৰদ সদাশিৱ নৰকতে সন্তে ৰাখন তুক কুৰ্ম হৰি অপত্য ভোজনে ৰাখন তুক ধনন্তৰী ক্ষুদা তৃষ্ণা লোভ মোহ কৃত উষ্ণ যত ঈশ্বৰ ঈশ্বৰে মোক ৰাখন তুক হত যজ্ঞে ৰাখন তুক মোক লোক কলংকত বলু ভদ্ৰে ৰাখন তুক দুৰ্গত কালত অনন্তে ৰাখন তু মোক সৰ্পৰ বিষত ভগৱন্তে ব্যাসে ৰাখন তুকয় জ্ঞান বুদ্ধে ৰাখন তুখ পাখন দৰ বিবাদত কল্কি ৰাখন তুক কলি মল পাতৰুত প্ৰভাতত গদা ধৰি ৰাখন তুষে খবে ধেনু ধৰি গোবিন্দৰাক সন্তুৱালং গৱে পূৰ্বে হেন ৰাখন তুহ ভক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণু এৰা সন্তু মধ্য দিনে অপৰাহ্নে মধুৰিপু ধৰি উগ্ৰ ধনু হায়াখনে মাধৱে মোক ৰাখন তুক পুনু সন্ধ্যাকালে ঋষিকেশ ৰাখন তুক মোক অৰ্ধ ৰাতি কালে পদ্ম নাভে ৰাখন তুক পাছ ৰাতি ৰাখন তুক শ্ৰীবৎসলাঞ্জন প্ৰত্যুষ সকালত সৰ্গ ধৰি জনা দন উভয় সন্ধ্যাত ৰাখন তুক দামোদৰ ভগৱন্তে কাল মূৰ্তি যিটো বিশ্বেশ্বৰে প্ৰলয় অগনি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমি নিৰন্তৰ দহিও মোৰ শত্ৰু
হেনা যত শুকান বনত বহনি দহে যেন মত মুহে কুমুদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাসে ভৈলো কৰিও দয়া ব্ৰজ তই অধিক গৃহ দেখি হুৱে ভিত যক্ষ ৰাখ হ্যাদি যত কৰা চূৰ্ণাকিত হে পাঞ্চজন্য মাধ বৰ প্ৰিয় হংস মোৰ শত্ৰুগণ ৰল গায়ো হ্যদি তংক প্ৰেত পিশাচক ঘূৰ যক্ষ ৰাক্ষসক চন্দনাদহ কৰি ৰৱে খেদায়ো দূৰ শুনিও নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভু ৰয়া দেখে শত্ৰু চেদিও আমাৰ হে শত চন্দ চৰ্ম প্ৰিয় মাধৱৰ দহিউক চক্ষুষয় উহতু কহত গ্ৰহগণ কেতু হন্তে মিলে যিটো ভয় ই সৰ্প ব্যাঘ্ৰ জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে ই হবে হৃষ্ট মূৰ শোক হুয়ে তীক্ষ্ণে বেদময় গৰুৰ কৃষ্ণৰ মুখ্য জান ই সমস্ত দুখত মোক কৰা পৰি আপোনাৰ নামে পৃষ খেন ভগৱন্তে ৰক্ষা কৰন্তোক মোক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধ বাহন পৰিষদগণ আৰু যতে কবা হন মূৰপান বুদ্ধিমান ঋন্দিয় গণমত মুখ পৰাখিও সৰ্বয়াপ দত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত
ঐশ্বরেকে হুই যেবে আছে স্বরূপত ওহি হাত মোৰ যত উপদ্ৰৱ মানে ইহবে নষ্ট হৌক কৃষ্ণ নাম হুম ৰনে যেবে স্বৰূপত এক নিৰিকল্প হৰি মায়ায় ভূষণ আদি ৰূপ আছে ধৰি সেহি সৈতে সৰ্বৈকই চৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰণ তোক ই অৰ্ধে ঊৰ্ধে দশো দিশে বাজ্যয় অভ্যন্তৰে পুনু নৰসিংহ নাম ৰখা নিৰন্তৰে যাৰ নাদে লোকৰ ৰঘু চাইলা হবে ভয় নিজে তেজে সভা হৰ তেজ কহিলা ক্ষয় বৃষৰূপ বদতিহু নিউ হৰি হয় এহি দিব্য নাৰায়ণ কবচৰ দুৰ্জয় কহিলো তোমাতয়াক ধৰি বুহৰিষে অজিনি বাহায় পায়েখে দৈতে কণী হে এহি কবচক যিটো কৰি আধাৰণ যাক যাক পতি কৰে চক্ষুৰ দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় ওহিও জন জানো হবে ভয় মুক্ত হয় ৰাজ ভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছু নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে কয় আছিলে কৌ চিক নামে ঋষি তেহু মহাবিদ্যা ইটো ধৰিলা হৰিষি মৰুভূমি মাজে তেহু প্ৰাণ কছাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি ভিলা
একদিনা চিত্তৰথ গন্ধৰ্বৰ পতি অস্পৰাগণ সমে ৰথে কৰে গতি কৌশিকৰ অস্থিচয় জৈত আছে পৰি তাহাৰ উপৰে গৈলা দীপৰথে চৰি মুখেহি দুখে পুণ্য ক্ষয় ভৈলহেহি কালে ৰথে সমে অধুমুখ পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে কয়া মাৰ পাছে বালশীল ঋষি সকলে কহিলা বৈষ্ণৱৰ অস্থিৰয়ো পৰে তুমি গৈলা আউৰত জোৰথ নচ লিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজৰ মৰ্থ হেন কৰা অস্থি ছয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা তেবে সেই পুণ্য ইটো পাপ কৰি ক্ষয় এহি ৰথে চৰি যাইবা সাগৰ শুনি চিত্তৰথে বাল শিলৰ বচন মুহিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তি ভাৱে লগাই হৰ সতীৰ জলত পৰম বিস্ময় তান মিলিল মনত পাছে স্নান কৰি হেহি পবিত্ৰ জলত হৰ গেলৰি গৈলা চৰি দিব বিমানত শুক নিগদতি শুনা অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমায়ত ভূত যিটো ইটো কবচক কৰয় ধাৰণ যদি বয়াদৰ ভাৱে কৰয় ধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত হিতু শুভয় মু সন
ব্ৰাহ্মণৰ সন্তে মহামতী হি মহাবিদ্যা কজা নিবাহুৰপতি অসুৰ হবক যিনি ঘূৰ সমৰত তলুইকৰ লক্ষ্মী কভোন জিলায় প্যা সিটো কথাই হি মানে ভৈল সমাপতি মহেন্দ্ৰ আগে বৃষ ৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে ও এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম হৰি ৰাম